Hello friends, welcome back to my channel Northeasttravelandfoodvlogs. আজি মই আপোনালোকৰ বাবে এটা ৰহিছো মিচিং সম্প্ৰদায়ৰ এটা ৰেচিপি কোলা কচুৰ সৈতে গাহৰি মাংসৰ ৰেচিপিটো তো বলকচোন আজি আমাৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। আজিৰ ৰেচিপিটোৰ বাবে মই গাহৰি মাংস লৈছোঁ 750 গ্ৰাম, কেইটামান মিডিয়াম সাইজৰ পিঁয়াজ সৰু সৰুকৈ কাটি লৈছোঁ। ইয়াৰ উপৰি মই আদা নহৰু পেষ্ট কৰি লৈছোঁ, তাৰপিছত নিমখ অকণমান লৈছোঁ, হালধি, জিৰা গুড়ি, ধনিয়া গুড়ি, জালুকৰ গুড়ি আৰু মিট মছলা অকণমান লৈ লৈছোঁ। ইয়াৰ উপৰি মই কেঁচা জ্বলা আৰু শুকান জ্বলা কেইটামান লৈছোঁ। যিহেতু আজি ক'লা কচুৰে গাহৰিখিনি বনাম, সেইবাবে মই ক'লা কচু অকণমান ৰেডি কৰি লৈছোঁ। প্ৰথমতে মই গাহৰি মাংসখিনি বইল কৰি লৈছোঁ। এতিয়া মই বইল হোৱা মাংসখিনি উঠাই লৈছোঁ আৰু এইখিনি ধুই ল'ব লাগিব। এয়া মই মাংসখিনি ধুই মেলি ৰেডি কৰি ল'লোঁ আৰু এতিয়া মই বনাবলৈ যাম। এয়া প্ৰথমতে মই কেৰাহীটোত মিঠাতেল অকণমান দি দিছোঁ। মিঠাতেলখিনি অকণমান গৰম হ'বলৈ দিম। এতিয়া মই গৰম মিঠাতেলখিনিত পিঁয়াজ আৰু জলকীয়াখিনি দি দিছোঁ আৰু এইখিনি অলপ সময় লৰাই ভাজি থাকিম। এইদৰে পিঁয়াজখিনি অকণমান ৰঙচুৱাকৈ ভাজি লোৱাৰ পিছত আদা আৰু নহৰু পেষ্টখিনি এড কৰি দিছোঁ আৰু গোটেইখিনি মিক্স হোৱাকৈ অকণমান লৰাই দিছোঁ। পিঁয়াজখিনি ধুনীয়াকৈ ফ্ৰাই হৈ গৈছে। এতিয়া আমি ইয়াতে গাহৰি মাংসখিনি এড কৰি দিম। আমি ইয়াতে গাহৰি মাংসখিনি এড কৰি দিছোঁ আৰু ধুনীয়াকৈ এতিয়া আমি পিঁয়াজখিনি মিক্স হোৱাকৈ মাংসখিনি এবাৰ লৰাই দিম। এতিয়া মই মাংসখিনিত প্ৰয়োজন অনুসৰি নিমখ আৰু হালধি দি দিম আৰু আপোনালোকক ভিডিঅ'টোৰ প্ৰথমতে দেখুওৱা যিখিনি মছলা আছিল সেই মছলাখিনি ইয়াতে এড কৰি দিম। গোটেইখিনি মছলা এড কৰি দিয়া হৈ গ'ল। এতিয়া মই মাংসখিনি ধুনীয়াকৈ এবাৰ লৰাই দিম আৰু কিছু সময়ৰ বাবে মাংসখিনি ভজা যাবলৈ মই ঢাকনি এখনেৰে মাংসখিনি ঢাকি থৈ দিম। প্ৰায় 10 মিনিটমান সময় মই এইদৰে মাংসখিনি ভাজি ল'লোঁ আৰু মাংসখিনি এতিয়া মই এবাৰ ঢাকনখন গুচাই লাৰি চাম। আপোনালোকেও মাজে মাজে এনেদৰে চেক কৰি থাকিব যাতে মাংসখিনি কেৰাহীটোতো লাগি নধৰে। মাংসখিনি এইদৰে আপোনালোকে লৰাই ভাজি থাকিব। এয়া আমাৰ মাংসখিনি প্ৰায় ধুনীয়াকৈ ভাজা হৈ গৈছে। এতিয়া আমি ইয়াতে ক'লা কচুখিনি এড কৰি দিম। এতিয়া ক'লা কচুখিনি মাংসৰ সৈতে মিলি যোৱাকৈ এবাৰ ধুনীয়াকৈ লৰাই দিম। এতিয়া আমি পুনৰ 10 মিনিটমানৰ বাবে ঢাকনিখন দি দিম। প্ৰায় 10 মিনিটমান পিছত এতিয়া মই ঢাকনিখন আকৌ এবাৰ গুচাই মাংসখিনি চেক কৰি চাম। এয়া আমাৰ মাংসখিনি ধুনীয়াকৈ ক'লা কচুৰ লগত ফ্ৰাই হৈ আছে। এইখিনিতে মই এটা আপোনালোকক গুৰুত্বপূৰ্ণ কথা কৈছোঁ দিওঁ, যিহেতু মই ক'লা কচুখিনিতে মাংসখিনি বনাইছোঁ, সেইকাৰণে ইয়াতে মই পানী এড নকৰোঁ, কাৰণ কচু আৰু পানী মিক্স হ'লে আপোনালোকৰ গলত খজুৱাব পাৰে, অলপ ধৰিব পাৰে, সেইকাৰণে এইটো কথা মনত ৰাখিব। আমাৰ ধুনীয়াকৈ মাংসখিনি ফ্ৰাই হৈ গৈছে। এতিয়া মই ইয়াতে অকণমান মিট মছলা এড কৰি দিছোঁ। এয়া মই পুনৰবাৰ কিছু সময়ৰ বাবে মাংসখিনি ঢাকন দি ভাজিবলৈ দিম আৰু এনেদৰে প্ৰায় 10 মিনিটমান সময় আকৌ ভাজি ল'লোঁ। এয়া চাওক, খুব সুন্দৰকৈ আমাৰ কচু আৰু মাংসখিনি মিক্স হৈ গৈছে। কচুখিনিয়ে নিজৰ পানীখিনি এৰি দিছে, ধুনীয়াকৈ ভজা গৈছে আৰু খাবলৈ খুব ভাল লগা হ'ব।
বহুত সুন্দৰকৈ সিজিছে মাংসখিনি। আপোনালোকে এয়া এতিয়া গৰম ভাতৰ লগত পৰিৱেশন কৰিব পাৰে। মই গেছৰ জুইটো বন্ধ কৰি দিছোঁ আৰু আপোনালোকৰ আগত বাঢ়ি দেখাম এতিয়া মাংসখিনি। আৰু এয়া মোৰ গাহৰি আৰু কচুৰে বনোৱা মাংস ৰেডি হৈ গৈছে। ইমান সুন্দৰ কালাৰ এটা আহিছে কচুখিনিৰ পৰা। আপোনালোকক কেতিয়াবা এইদৰে মাংসখিনি বনাই খাই চাবচোন বাৰু, খুব টেষ্টি হৈছে ডিছটো। চ' ফ্ৰেণ্ডছ, আজি ইমানতে মোৰ ভিডিঅ'টো সমাপ্ত কৰিলোঁ। আশা কৰোঁ আপোনালোকে মোৰ এই কচুৰে বনোৱা গাহৰি মাংস ডিছটো চাই ভাল পালে, আৰু আগলৈও এনেকুৱা ভিডিঅ' পাবলৈ মোৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।